এই মুহূৰ্তৰ অৰুণাচলৰ পাপুমপাৰেত হুকাবহ ঘটনা সংঘটিত হৈছে পাপুমপাৰেত দুৰ্ভাঙত পিতা পুত্ৰ সহ মৃত্যু হৈছে চাৰিজনৰ এটা পুৰণি কুৱা সাফা কৰিবলৈ গৈ কৰুণ মৃত্যু খাবতিবলগীয়া হল আটাইকে অক্সিজেনৰ অভাৱত কুৱাৰ ভিতৰতে মৃত্যু হৈছে আটাইৰে মৃত লোকেজন সৰতা ৰাজু চাকমা অজয় চাকমা মণি কুমাৰ উৰফে হালিয়া দেউৰী আৰু তাজিক কাছু এছডিআৰএফৰ সহায়ত কুৱাৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হৈছে শ্ৰমিককেইজনৰ মৃতদেহ প্ৰথমে কুৱাৰ তললৈ নামিছিল হালিয়া দেউৰী নামৰ শ্ৰমিকজন হালিয়াৰ সহায়ৰ বাবে নামিছিল মোমাইক তাজিক কাছু অৱশেষত দুই শ্ৰমিকৰ উদ্ধাৰৰ বাবে কুৱাৰ ভিতৰত নামি গৈছিল পিতা পুত্ৰ ৰাজু চাকমা আৰু অজয় চাকমা এক শোকাবহ ঘটনা সংঘটিত হৈছে অৰুণাচলৰ পাপুমপাৰেত এই শোকাবহ ঘটনা সংঘটিত হৈছে পাপুমপাৰেত দুৰ্ভাঙত পিতা পুত্ৰ সহ মৃত্যু হৈছে চাৰিজনৰ এটা পুৰণি কুঁৱা চাফা কৰিবলৈ গৈ কৰুণ মৃত্যু খাবতিবলগীয়া হল আটাইকেইজন অক্সিজেনৰ অভাৱত কুঁৱাৰ ভিতৰতে মৃত্যু হৈছে আটাইকেইজনৰ মৃত লোককেইজন সৰতা ৰাজু চাকমা অজয় চাকমা মণি কুমাৰ উৰফে হালিয়া দেউৰী আৰু তাজিক কাছু এছডিআৰএফৰ সহায়ত কুঁৱাৰ ভিতৰৰ পৰা মৃতদেহকেইটা উদ্ধাৰ কৰা হয় প্ৰথমে কুঁৱাৰ তললৈ নামিছিল হালিয়া দেউৰী নামৰ শ্ৰমিকজন হালিয়া সহায়ৰ বাবে নামিছিল মোমাইক তাজিক কাছু অৱশেষত দুই শ্ৰমিকৰ উদ্ধাৰৰ বাবে কুঁৱাৰ ভিতৰত নামি গৈছিল পিতা পুত্ৰ ৰাজু চাকমা আৰু অজয় চাকমা ইয়াতে আমাৰ টিচি গালো আৰু টিচি টানা ককাই ভাই তাই ঘৰত কুঁৱা চাফা কৰিবলৈ আছিলে তো লেবাৰ বিচাৰিছিলে লেবাৰ পাইছে দুইজন মানুহ লেবাৰ পাইছে তো লেবাৰ পোৱা সময়তে তাইবিলাক আহি কিনে ইয়াতে কুঁৱা চাফা কৰিবলৈ কাৰণে সোমাইছিলে আৰু সোমোৱা সময়তে যিজন পাৰ্ট সোমাইছিলে সেইটো তাতে ওলাব নোৱাৰাতে আদা মোৰা হৈ কিনে আছিলে তেতিয়া আৰু দোচৰা একজন ঘৰৰ পেৰেণ্ট টেচি টানাৰ কা ল'ৰা টেচি কজুম তাৰা তাই সোমাইছিলে আৰু সিবিন ওলাব নোৱাৰাতে বাহিৰত থকা দুইজন লেবাৰ বি মদত কৰিবলৈ কাৰণে সোমাইছিলে আৰু ইটো সোমা দেখি কিনে ল'ৰাটো তাৰ ল'ৰাটো সোমালে চাকমা মানুহ আছে তাৰ ল'ৰা সোমালে সোমাটো দেখি কিনে আকৌ তাৰ বাপেকটো বি সোমাওঁতে চাৰিজনে ভিতৰতে অক্সিজেন নাই পাই কিনে চাৰিজনে ডেথ হৈ গ'ল শোকাবহ ঘটনা সংঘটিত হল পাপুমপাৰেত আমাক আৰু অধিক জনাব সঞ্জীৱ লাহন ফোনযোগে সংযুক্ত হৈ আছে সঞ্জীৱ লাহন শোকাবহ ঘটনা ইতিমধ্যে আমি সবিস্তাৰে ঘটনা সন্দৰ্ভত জনাইছোঁ এজনে এজনক সহায় কৰিবৰ বাবে নামি যাওঁতে মৃত্যু হৈছে আটাইকেইজনৰ একেটা পৰিয়ালৰে আছিলে নেকি সঞ্জীৱ লাহন আছিলে হালিয়া দেউৰীৰ মোমাই উদ্ধাৰ কৰিবৰ কাৰণে তাৰপিছতে দুইজনৰ অৱস্থা কুঁৱাৰ ভিতৰত অৱস্থা বেয়া দেখি তেওঁলোকে সততাই আছিলে অক্সিজেনৰ অভাৱত উশাহ অজয় আৰু ৰাজু চাকমা নামি গৈছিলে আৰু এটাই চাৰি সমাধিষ্ঠ হৈছে বুলি ক'ব লাগিব যিহেতু কুঁৱাটোৰ পৰা তেওঁলোক এজনো উঠি আহিব নোৱাৰিলে আৰু যেতিয়া সেই লোককেইজনৰ বহু তেওঁলোকৰ তলত অৱস্থাটো দেখি যিজন নেকি টেচিটানাৰ ঘৰতে কাম কৰিছিল আৰু তেখেতে পাপুমপাৰে আৰক্ষীক খবৰ দিছিলে আৰু আৰক্ষী উপস্থিত হোৱাৰ পিছত অগ্নিনিৰ্বাপক বাহিনী লোক গৈছিলে আৰু এছ ডি আই যথেষ্ট দেৰি হৈ গৈছিলে আৰু আটাইকেইজনেই সমাধিষ্ঠ হৈছে আৰু অতি দুখ লগা ঘটনা পাপৰিয়াৰ ভিতৰত চাৰিজনকৈ লোক সোমাই এনেদৰে অকাল মৃত্যুক আঁকোৱালি লোৱাৰ ঘটনা বিৰল আৰু এই ঘটনাই নিতান্তই ক'ব লাগিব সকলোতে প্ৰভাৱ পেলাইছে আৰু সকলোৱে এটা কথা দুখেৰে প্ৰকাশ কৰিছে যে পিতা পুত্ৰ যিহেতু একেলগে মৃত্যুবৰণ কৰিবলগীয়া ঘটনা একো থাকিব নোৱাৰে আৰু তেওঁলোক গৈছিলে কিন্তু ইজনে সিজনক উদ্ধাৰ কৰিবৰ কাৰণে আৰু এই ঘটনাটোৱে ইতিমধ্যে মৃতদেহসমূহ উদ্ধাৰ কৰিছে এছ ডি আই বাহিনীয়ে উদ্ধাৰ কৰি তেওঁলোকে যি মৰণোত্তৰ পৰীক্ষাকে ধৰি বিভিন্ন ধৰণৰ কাৰ্যকলাপ তেওঁলোকে এতিয়া আৰম্ভ কৰিছে সঞ্জীৱ ধন্যবাদ জনাইছো আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে মৃতদেহ প্ৰেৰণ কৰা হৈছে আৰু লগতে আমি জনাই গৈছোঁ যে শোকাবহ অতি শোকাবহ এক ঘটনা সংঘটিত হৈছে আৰু এজনে আনজনক সহায় কৰিবলৈ গৈ অক্সিজেনৰ অভাৱত মৃত্যু হৈছে একেটা পৰিয়ালৰে লোক